হেল্ল' ভগৱান কি খবৰ সকলোৰে আশা ৰাখিছোঁ সকলো বহুত বেছি ভালে আছে আপোনালোক সকলোকে মই ৰেশ্মিনে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ এয়া যে দেখিছে আজি বৰমাহঁতে ৰাতিপুৱা চাহ দিবলৈ আহিছিলে মুনুখুৰী আৰু বৰমা আহিছিলে দুয়োগৰাকীয়ে মোলৈ চাহ লৈ আহিছিলে তাৰপিছতে আধা আধি চাহ খাই হৈ গ'ল তাৰপিছতহে মনত পৰিছে অঁ মই দেখোন ভিডিঅ' কৰাই নাই বুলি কৈ আৰু এয়া দেহাক কাষতে বহাই লৈ মই মোৰ ব্ৰেকফাষ্ট খাবলৈ লৈছোঁ আৰু খাই মেলি লওঁ তাৰপিছত দেখাম বাৰু কি কৰোঁ কি নকৰোঁ এইফালে মায়ে বেবীক ৰাতিপুৱা উঠি পেলাই চাহ নাস্তা খোৱাৰ পিছত এতিয়া তেল মালিচ কৰি আছে নহৰু তেল দি মালিচ কৰি পেলাই মানে আজি গাটো ধুৱাই দিব সেইকাৰণে এয়া নহৰু তেল দি আগে মালিচ কৰি লৈছে হেল্ল' তো গাইজ এইফালে মানুহ খবৰ ল'বলৈ পৰিয়ালৰ মানুহ বহুত অহা যোৱা হৈ আছে তাৰপিছত আজি আহিছিলে আমাৰ জেঠাই ঘৰত আৰু মোলৈ কিবা কিবি ভাত তৰকাৰী এনেকৈ কিবা কিবি বনাই লৈ আহিছে আৰু ভাত বাঢ়িছে এতিয়া কেতিয়াবাই আহিলে মই যে বহি কথা পাতি আছিলোঁ আৰু আপোনালোকক দেখাবই পৰা নাই যায় নে মোলৈ কে আনচা দেখাম দেই লৈ যোৱালি কে আনচামোলৈ তুমি কি খাই আছা নিব দিছা আৰু কি আনিছ মুৰ্গী এইফালে লোকেল চিকেন আৰু এইফালে কলফুল কলডিলৰ ভাজি আৰু ভাতখিনি যায় নে লৈয়ে গ'ল অ তুমি ভাত লৈছা না বা যায় নে ভাত অতসোপা লৈছে তোমালোকে খোৱাচোন মই বহি যাম ইয়াতে লৈ পেলাই খাই দিম আনিছে কিহত কেছত ভাত কি লাগে তোমাক এইটো সতেজটো ইয়াৰ পৰা আঁতৰাই দিয়া পৰিহে যাব ভাতকেইটা ওলাই দিয়া মা শ্ৰীমনহঁতৰ লগতে বহি ময়ো ভাতকেইটা খাই লওঁ তেতিয়ালৈকে ৰিমে লৈ আছে বেবীক আৰু আমাক কৈছোঁ ভাতকেইটা বাঢ়ি দিবলৈ ব'লা হ'ব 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 সেইকেইটা আমাৰ গছৰ হয় কেনেকুৱা গৰম ও মা এক্সিডেণ্ট হৈ গ'ল হয় এতিয়াই হেৰি বহুত গৰম মধুৰিআমকেইটা কাটি খালোঁ কিন্তু দেখুওৱা নহ'ল আৰু এইফালে এইফালে ডাঙৰ মামীয়েক আৰু নানীয়েকহঁতে কিবা কিবি আনিছে বোলে তাকে কিনো আছে কি আনিছে দেখাম ৰ'ব মই উৰুণাইখন বিচাৰি পোৱা নাই এতিয়ালৈকে হেল্ল' ত' গাইজ ভিডিঅ'ৰ মাজতে আপোনালোকক মই আৰু এটা কথা জনাবলৈ ওলাইছোঁ আপোনালোকে মোক ইনষ্টাটো বহুতে কমেণ্ট কৰি আছে আৰু ভিডিঅ'টো কমেণ্ট কৰিছে যে আপোনাৰ বয় নে গাৰ্ল হয় আৰু ইনষ্টাত বহুতে এনেকৈ কমেণ্ট দিছে যে বেটাটো ভালে আছেনে বা বেবী বয়টো ভাল ভালে আছেনে এনেকৈ বুলি পেলাইও খবৰ সুধি আছে কমেণ্টত আৰু মই ৰিপ্লাই দি আছোঁ যে ভিডিঅ'ত দিম নহয় তেতিয়া গম পাবা ভিডিঅ' ভিডিঅ' দিলে গম পাবা কিন্তু মই তেওঁলোকক একো একো কোৱা নাই যে বয় গাৰ্ল একো বুলি কেই ৰিপ্লাই কৰা নাই খালী তেনেকেই কৈ আছোঁ আৰু এতিয়া মানে মই আপোনালোকক এইকাৰণেই জনাবলৈ ওলাইছোঁ কাৰণ ডাঙৰ মামীয়েক মানে মোৰ বৌয়ে এবিৰ কাৰণে যিটো গিফ্ট আনিছে সেইটো গিফ্ট লোৱাৰ আগতে আপোনালোকক মই মানে জনাই দিয়াটো বেছি ভাল হ'ব বুলি ভাবোঁ আৰু ত' গাইজ আপোনালোকক মই জনাবলৈ পাই সুখী হৈছোঁ মোৰ ওপৰলৈ আশীৰ্বাদত এগৰাকী ছোৱালী জন্ম পাইছে তাই মোক শিকাই আছে যে কইনা সন্তান কন্যা সন্তান বুলি কওঁ তই গাই ওপৰলৈ আশীৰ্বাদত আৰু হয়তো কিবা ভাল কৰিছিলোঁ চাগে এগৰাকী কন্যা সন্তান জন্ম পাইছে তাই কোৱা নিচিনাকৈ কৈছোঁ বাৰু কন্যা সন্তান জন্ম পাইছে আৰু মানে একচুৱেলী ভবাতকৈ ভাবিছিলোঁ কিবা হ'লগৈ কিবা আৰু কেনেকৈ কি হ'লগৈ সকলোখিনি শেষৰ ফাললৈ ক'ম মানে পিছত ভিডিঅ'ত ক'ম মানে কেনেকৈ কি হ'লগৈ আৰু সেই সকলোখিনি জনাম বাৰু আৰু কিন্তু মই সপোনতো ভবা নাছিলোঁ কাৰণ মোৰ ছিমটমচ যে মানে বাৰু বাৰু এইটো টপিকৰ ওপৰত মই পিছত আকৌ বেলেগকৈ ভিডিঅ' বনাম বা যি নহওক মোৰ এগৰাকী কন্যা সন্তান জন্ম পাইছে এগৰাকী প্ৰিন্সেছ আহিছে মোৰ জীৱনলৈ আৰু তাকে বহুত সুখী বহুত বেছি সুখী তাই মোক ভুল ধৰি আছে বৰ খং উঠে মোৰ মই যে কৈছোঁ যে মোৰ জীৱনলৈ তাই কৈছে বোলে আমাৰ জীৱনলৈ এতিয়াতো এখেত মোৰ লগত নাই ন এখেত যদি এখেত আৰু মই যদি ক'লো হয় তেতিয়া তই আকৌ আহিছ ভুল ধৰিবলৈ শ্বৰ্মাই দিম এইবাৰ মই যদি এখেত লগত থাকিলোঁ হয় তেতিয়াহ'লে মই ক'লোঁ হয় যে আমাৰ জীৱনলৈ বুলি কিন্তু মইহে এতিয়া ভিডিঅ' কৰি আছোঁ তো মই সেইকাৰণে কৈছোঁ মোৰ জীৱনলৈ বুলি পাওঁ যে নহওক প্ৰিন্সেছ এগৰাকী আহিলে তো এতিয়া চেইঞ্জ হৈ গৈছে সকলোবোৰ সলনি হৈ গৈছে বাৰু যি নহওক এতিয়া ভিডিঅ'বোৰ কণ্টিনিউ কৰি আছোঁ আপোনালোকে চাই থাকিব দেৰি হৈছে দেৰি হৈছে ইহঁতৰ সেইটো মোৰ পেটটো সেয়া যে মোৰ পেটটো যে সেয়া ডাঙৰ নহয় জানো পিন্ধাবলৈ হ'ল দিয়া স্মেল লাগে পিন্ধাই দিয়া চিমি এইটো হাতখন ধুই ধুই দিয়াচোন ককাই হাত পিন্ধাবা পৰিৱেশ দেখা নাই এইটো এনেকে অ এতিয়া ধুনীয়া যে মোক যে এতিয়াইহে ওলাইছে সিজি গল সিজি গল চব মাইনা হোৱা আজি কেইবাদিনো হ'ল তাৰমানে কিন্তু আমাৰ নামটো ডিছকাছ হোৱা মানে ডিছকাছ কৰি মানে একদম এটা নাম ডিচাইড কৰিব পৰা নাই সেই নামকে লৈ পেলাই এয়া চাহ খাই খায়ো মানে ধৰি লওক আলোচনা হৈ আছিলে কি নাম ৰাখিম তাৰ ওপৰতেই ব্ৰেকফাষ্ট খাই মেলি ল'লোঁ লৈ মেলি এতিয়া বহি আছোঁ বেবী কা বেবী কাষতে শুৱাই থৈ দিছোঁ মই চকীতে এনেকৈ বহি আছোঁ এইখিনিতে আৰু আমাৰ ৰিমে কি কৰি আছে দেখাই আছোঁ এইফালে ৰিমেক কাটি আছে ৰবাব টেঙা অঁ মই খাব পাৰিমনে ৰবাব টেঙা অঁ মা মই ৰবাব টেঙা খাব পাৰিমনে কি কৈছা সেইবিলাক ৰবাব টেঙাটো মোৰ মই খাব পাৰিম বুলিয়েই লৈ আহিছিলে আমাৰ ঘৰলৈ আলহী আহিছিলে তেওঁলোকে আৰু এক্সোৱেলি বছৰৰ ফল খাব পাৰিলে ভাল লাগে আৰু ভালো লাগে খাই মই ভাল পাওঁ তহঁতে কোৱা আৰু মজা কৰি আহিল ডিউটিৰ পৰা আজি দিনতে আহিল তাই আজি ৰাতিপুৱা সোনকালৰ পৰা ডিউটি আছিল যে চাৰে সাতটাতে গৈছিলে এতিয়া আহিলে আজি মানে চাই পেলাই ঘূৰি দে এবাৰ তই সেয়া আমাৰ ছোৱালীয়ে এতিয়া ইনকাম কৰি আছে আৰু লাহে লাহে মই গা চা ধুই মেলি আহিলোঁ আৰু তাই আহি পেলাইহি এতিয়া একেলগে ভাত খাম তাইৰ এটা সৰু সুৰা মেকআপৰ এটা অৰ্ডাৰ এটা আছে আজি আমাৰ ঘৰৰ কাষতেই ছোৱালী এজনী তোলনী বিয়া আছে সেইকাৰণে তাই এতিয়াই ভাত পানী খাই মেলি তাতে যাব ছোৱালীজনীক মেকআপ কৰি দিবলৈ মাতিছে আৰু ৰ'ব মই মুখখন মুচি মেলি লওঁ যা কাপোৰ খৰি ল'গে খোৱাকৈ আৰু এইফালে আজি আকৌ ভাত দিছে তাই যিফালে দাঁতিহঁতৰ ঘৰৰ পৰা বৰমাই ভাত বনাই দি পঠাইছিলে আজি মোৰ কাৰণে কি দিছে দেখাই আছোঁ ৰ'ব যোৱাকালি ৰাতিপুৱা চাহ দিছিলে ৰুটি শাক ভাজি কণী এনেকৈ আৰু এতিয়া ভাত দিছে ৰ এফালে এয়া লোকেল চিকেন আৰু হেৰি মই খাবলৈ ওলাই লৈছোঁৱেই কিন্তু খাবলৈ ওলোৱাৰ পিছতহে আকৌ মনত পৰিলে সেইকাৰণে আপোনালোকক দেখালোঁ লোকেল চিকেন আৰু ভেদাইলতা আৰু নৰসিংহ মানিমুনি এনেকৈ মিলাই পেলাই বনাইছে কালি সুধি গৈছিলে মানে এনেকৈ খাম নে নাখাম মই খাম বুলি ক'লোঁ যে তো এয়া বনাই দি পঠাইছে আৰু এইফালে এয়া ভাত মই নহয় আমি চবেই ভাত খাম কিন্তু লৈ আহিছে সেইকাৰণে দেখাই দিলোঁ ইমান ভাল লাগে কিনি যে কিমান ভাল লাগি আছে চবে ভাত তৰকাৰী লৈ লৈ আহি আছে চাহ লৈ লৈ আহি আছে অঁ মই ভাল পাওঁ লোকক ঘৰতে ডেলিভাৰী থাকোঁতে বহুত মন গৈ আছিলে লোকৰ এনেকৈ বনাই দিয়া এনেকৈ বনাই দিয়া খাবলৈ কিন্তু এতিয়া পালোঁ দেৰিকৈ হ'লেও পালোঁ তাই বোলে পেটৰ নাড়ী কিবা হৈ গৈছে বুকত এইখিনি লৈ নাহোঁগৈ নহয় সিহঁতৰ গাড়ীকেইখন ৰেডি কৰহি ধৰ ধৰ গাড়ীখিনি ৰেডি কৰোঁ ভোট জলকীয়া চৈছিলে ৰবাব টেঙা খাবলৈ সেইকাৰণে সেইফালে আমাৰ ৰিমে আমাৰ ঘৰৰ কাষৰে সৰু কইনাজনীক মেহেন্দী লগাবলৈ মাতিছিলে ধুনীয়াকৈ লগাই দিলেগৈ তাই কোনো ধৰণৰ ক্লাছ লোৱা নাই কিন্তু দেখি দেখি ঘৰতে নিজে আঁকি মেলি পেলাই তাই মানে পাৰা হৈছেগৈ আৰু অলপ চলপ আৰু এইফালে ভণ্টীয়ে তাইক মানে ভণ্টিক মেকআপ কৰিবলৈ মাতিছিলে তাইও গৈ পেলাই ধুনীয়াকৈ মানে সৰু কইনাজনীক ধুনীয়াকৈ সজাই দিলে তাইৰ ইনষ্টাত একাউণ্ট আছে মে মেকআপ আৰ্টিষ্ট ৰচানা বুলি আপোনালোকে যদি কেতিয়াবা বিচাৰে তেতিয়াহ'লে কণ্টেক্ট কৰিব পাৰিব এয়া চাওকচোন কিমান মৰম লগা ছোৱালীজনী আৰু মেকআপে সৈতে ইমান ভাল